কিমান ঠেলা হেঁচা কৰি আমি পালো কুকুৰাখাত ইফালে পুৰা খাই আছে পুৰা জেলিপি জেলিপি বনাই আছে পুৰা ভণ্টিকেজনী যাব বুলি হাতে দি দিয়া ওয়েলকাম ব্যাক টু মাই চ্যানেল এগেন আজি আকৌ ইন্ট্রোটো দিবলৈ মই পাহৰিয়ে থাকিলোঁ আৰু ইয়াত দেখা পাইছে মানুহৰ ভিৰ যিহেতু মাজুলীত আউনীআটি সত্ৰত পাঁচদিনীয়াকৈ পালনাম পাতা হয় প্ৰতি বছৰে আজি হৈছে শেষৰটো দিন আপোনালোককো অলপ পৰিৱেশ দেখাবৰ কাৰণে লৈ আহিলোঁ কি বলছি প্ৰতি বছৰে পাঁচদিনীয়া কাৰ্যসূচীৰে এনেধৰণেৰে আউনীআটি সত্ৰত পালনাম পতা হয় সৰ্বমংগলৰ কাৰণে সকলোৰে সুখ শান্তি সমৃদ্ধি যাতে হয় তাৰ কামনাৰে আৰু সকলোৱে চাকি আৰু নিমখ লৈ ল'লোঁ যিহেতু লোণ দান মহান দান বুলি কোৱা হয় আৰু ভিতৰৰ পৰিৱেশ এনেকুৱা ধৰণৰ বছৰ স্থানীয় লোকৰ উপৰিও আপোনাৰ বহুতো বাহিৰৰ ভক্তসকলেও ইয়াতে ভিৰ কৰে আৰু আমি চবে চাকি বন্তি জ্বলাই ওলাই আহিলোঁ আৰু ইফালে বাহিৰৰ ফালে লগ পালোঁ মিনাক্ষী হাপি আৰু এইফালে ভণ্টিজনী আছে ভণ্টি হাই কৰি দিয়ে কৃষ্ণা আমি এতিয়া বজাৰ এক্সপ্ল'ৰ কৰিম কৃষ্ণাই বহুত কিবা কিবি কিনিব আৰু মোকো লগতে কিবা কিবি কিনি দিব চ' আমি ইয়াৰ পৰা আকৌ ওলাই যাম দেখাই থাকিম তেনেকৈ আমি কুকুৰা ভিৰৰ মাজত ৰৈ আছো পায়ক প্ৰসাদ খাবলৈ ডেকত আছে সকলোৱে উঠি হ'ল ইমান ঠেলা হেঁচা কৰি আমি পালো কুকুৰাখাত ইফালে পুৰা খাই আছে এইফালে তলৰ ফালে দেখা পাইছে একদম মাৰ্কেট এৰিয়া পুৰা বিভিন্ন ধৰণৰ দোকান পোহাৰ তাতে দিছে আৰু এইফালে দেখিলোঁ আমি সৰুতে খুব খাওঁ বন বগৰি এতিয়া একাপ চাহ খাই ললো কিন্তু চাহকাপ ইমানটো টেষ্টি নাছিলে তো শেষ কৰিব নোৱাৰিলো মানুহৰ ভিৰ চাওকচোন আমি এইফালে পুৰা ভণ্টিকেইজনী যাব বুলি এনেকে কৰি আমি অকমান অকমান দেখাবলৈ চেষ্টা কৰিলো যদি ভাল লাগিলে প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব থেংক ইউ বাই